গুৱাহাটীৰ বজাৰে বজাৰে অভিযান, দোকানে দোকানে সোমাইছে টাস্ক ফোর্স। বেলতলা বজাৰৰ পিছত শুকুৰবাৰে অভিযান চলিল গণেশগুৰি আৰু উলুবাৰী বজাৰত। কেৱল পাচলি নহয়, চাউল দাইলকে ধৰি অত্যাৱশ্যকীয় প্ৰতিবিধ সামগ্ৰীৰ দাম নিৰীক্ষণ কৰিছে টাস্ক ফোর্সে। দোকানৰ অনুজ্ঞাপত্ৰ পৰ্যন্ত পৰীক্ষা কৰিছে অভিযানকাৰী দলে। পিছে কি পাইছে অভিযানত? দাম কম নে বেছি? সাধাৰণ জনতাই ভুগি অহা মূল্যবৃদ্ধিৰ যন্ত্ৰণাৰ উপশমৰ কিবা উপায় উলিয়াইছে নেকি? টাস্ক ফোর্সৰ অভিযানক সমান্তৰালকৈ এতিয়া মানুহৰ মনত এইবোৰ প্ৰশ্নই উদয় হৈছে। দাম বাঢ়িবই, কাৰণ আমি পাইকাৰী বজাৰৰ পৰাই দামত কিনি আনো, লোকচান কৰি সামগ্ৰী বিক্ৰী কৰিব নোৱাৰো। তাৰ পৰা কম নেদে আমি কেনেকৈ কমাই দিওঁ কওকচোন? আমি তাৰ পৰা 60 টকা কিলো কিনি আনিছো, আমাৰ এতিয়া 70-80 বিকিব লাগিব ন? আমি ফেঞ্চি বজাৰৰ পৰা আছোঁ, জেমচি মাৰ্কেট। যিটো বস্তু 40 দানো আমি সেইটো 50 টকা বিকিবই লাগিব, কাৰণ লেবাৰ খৰচা আছে বা আমাৰ নিজৰো খৰচা আছে। আপোনাৰ বিলাহী মই 77কে কিনি আনিছোঁ, 80 টকা বিকিবই লাগিব, 2 টকা পইচা বা 3 টকা পইচা। এইটো দাম আছে 350 টকা কেজি কিনিবই লাগে, আমিতো 100 টকা পোৱা কমাই লাগিব, কাৰণ 20 গ্ৰাম বেছি গ'লে এইপিনে 15 টকা গুচি যায়। এয়া খুচুৰা বিক্ৰেতাৰ ভাষ্য। পাইকাৰী বজাৰতো অভিযান চলোৱা হৈছে, পাইকাৰী বজাৰৰ দামত সন্তুষ্ট অভিযানকাৰী দল। পাইকাৰী বজাৰৰ দাম আমি ঠিক কৰি থৈছোঁ, খুচুৰা ব্যৱসায়ীয়েহে দামত লগাই খেলি মেলি। গোটেইখিনিয়ে চোৱা গৈছে তাতে, আৰু পিঁয়াজৰ যিখিনি আছে নহয় সেইখিনি ৰিজনেবলে পালোঁ, গোটেইখিনি অ'কে পাইছোঁ, কোনো ডিফাৰেঞ্চ নাই। হা, এই ৰঙা পিঁয়াজটো তেওঁলোকে 35-38 হ'লচেল ৰেট দিছে, তাৰ ওপৰত 6 টকা ল'ব দিছোঁ। এনে মানে ৰঙা পিঁয়াজ যিটো কোৱালিটি, পিঁয়াজৰ কোৱালিটি আছে দেই, হে 2-3টা কোৱালিটি আছে, সেইটো কাৰণে বগা পিঁয়াজটো তেওঁলোকে 33 বেচিছে, হে এনে 40 মান কৰিব দিছোঁ। আমি আৰু ৰঙা পিঁয়াজটো 38-39 এনেকুৱা আছে, সেইটো 45, যিটো বেষ্ট কোৱালিটি। পাইকাৰী বজাৰতকৈ 5-10 টকা বেছিকৈ লোৱাৰ নিৰ্দেশ খুচুৰা বিক্ৰেতাক। কিন্তু বিপৰীতে দেখা গৈছে বেলেগ এখন ছবি, পাইকাৰী বজাৰতকৈ 5-10 টকা নহয়, 20-30 টকা বেছিকৈ লোৱা দেখা গৈছে খুচুৰা বিক্ৰেতাই। আজি ফুলকবিৰ দাম 10 টকা হ'লচেল, কিন্তু ইয়ালৈ আনি পোৱালৈকে মই যিখিনি বুজি পাইছোঁ 30% এক্সট্ৰা কষ্টিং পৰে, মানে 13 টকামান পৰি যায়। ফুলকবি কেনেকুৱা দাম? ফুল 30-25 চলি আছে, 30-25 কিলো। 30% বেছি দাম কৈছে, 10 টকা হ'লে 30% হ'লে কিমান হ'ব? 13-14 টকা হ'ব। আপোনাৰ সন্মুখতে কিন্তু কৈছে তেওঁ 30-25 টকা। মই ক'ব বিচাৰিছোঁ 10 টকাত কিনি অনা বস্তুটো বজাৰ আহি পাওঁতে পাওঁতে 30% দাম বাঢ়ে, মানে 13 টকা হ'ল। 13 টকাৰ ওপৰত তেওঁলোকে যদি 7 টকা প্ৰফিট কৰে পাৰ কিলো, তেতিয়া 20 টকাত আৰামছে বিক্ৰী কৰিব পাৰে। মই এই কথাটো কৈছোঁ, আহোঁতে যোনটো গাড়ীত আপোনাৰ 4 টন আছিল, সেইটো গাড়ীত 2.5 টন আহে, গাড়ী ভাড়া 2000 টকা, ৰাস্তাত টোল গেটৰ পইচা আপোনাৰ 500-1000 টকা। সেইটো হিচাপ কৰিব লাগিব যে খেতিত 5 টকা, ইয়াতে আহি পেলাই কিয় 20 টকা হয়, ৰাস্তাত যে ইমান খৰচা, সেইটো নাচায়তো। পাইকাৰী বজাৰৰ পৰা সামগ্ৰী আনোতে বহুত খৰচ হয়, সেইবাবেই হেনো 20-30 টকা বেছিকৈ ল'বলৈ বাধ্য হৈছে। এইখিনিতে প্ৰশ্ন হয়, এই যে নিৰ্দেশ অনুসৰি 5-10 টকাৰ ঠাইত 20-30 টকাকৈ বেছিকৈ লৈছে, ইয়াৰ আঁৰত কি? পাইকাৰী আৰু খুচুৰা বজাৰৰ মাজত থকা দালাল ৰাজৰ বাবেই সামগ্ৰীৰ দাম নিৰ্দেশ অনুযায়ী ল'বলগীয়া দামতকৈ বেছিকৈ ল'বলগীয়া হৈছে নেকি? এইবোৰ বিষয় কিন্তু টাস্ক ফোর্সৰ অভিযানৰ আওতালৈ অহাই নাই। দামবিলাক অলপ 19-20 হৈ আছে, মালবিলাক সিহঁতে কৈ আছেতো বেলেগৰ পৰাও আহিছে মাল, সেইকাৰণে ছাৰ আমাৰ কেৰিং চাৰ্জবিলাকত প্ৰব্লেম হৈছে। সেইকাৰণে ফুলকবি সি 30 টকাকৈ কৈছে, হে মই কৈছোঁ বোলে 20 টকাকৈ বেচা, সি কৈছে বোলে যে ছাৰ এইটো আমি এই হাজৰ ৰামদিয়াৰ পৰা আহিছে, এইটো দাম অলপমান বেছি লৈছে, বাকীবিলাকত বেচিব সিহঁতে, যিটো খাৰুপেটীয়াৰ পৰা আহিছে, হ্যাঁ শ্বিলঙৰ আছে, সেইটো দিব। সেইকাৰণে এইটো কৈছে যে এইটো ভাল ফুলকবি ছাৰ, সেইকাৰণে 30 টকা, সেই 30 টকাকৈ বেছি যাব, আমি 20 টকা কৈছোঁ, এনে চব্জি চব ঠিকে আছে। কিন্তু জনতাক সজাগ হ'বলৈ কৈ বা দৰ দামৰ জৰিয়তে দাম কমাৰ যি আহ্বান, সেয়া কিমান দূৰ সম্ভৱ? দৰ দাম কৰিলেই দাম কমি যাবনে? বজাৰত দৰ দাম কৰি থাকোঁতেই জীৱনটো শেষ হ'বগৈ দেখোন, চৰকাৰৰ ইয়াত একোৱে কৰণীয় নাই নেকি? কেমেৰা পাৰ্চন দশৰথ তালুকদাৰৰ সৈতে সুভানা চৌধুৰীৰ ৰিপৰ্ট, DY365।